forget the day we met. Your eyes so blue, me piercing through. I can't forget the day we met. Your smile so bright, it made me swoon. Our love is like a summer's day, hot and endless in a magic way. Hey guys, খবৰ আপোনালোকৰ খবৰ নিশ্চয় ভাল আৰু মোৰ ভাল একদম বিন্দাছ আছো আৰু এটা বাজছি 3টা 3:30 তো মই উঠছো আমাৰ আজি মানে মহামৃত্যুঞ্জয় মন্দিৰ যাব নগাঁও আৰু বৰদোৱা তাৰ কাৰণে সোনকালে উঠছো আৰু এটা মই যাম গা ধোৱা কাৰণ যেহেতু সোনকালে যাব কামগিলা কৰিব লাগিব তাৰপিছতে যাব পাৰিম চাইও ভিডিঅ'টো কন্টিনিউ মই যাম আপোনালোককো লৈ যাম দেখাবা ট্ৰাই কৰিম তো ভিডিঅ'টো কন্টিনিউ স্কিপ নকৰাকৈ চাই থাকিব আৰু যদি মোৰ চেনেলটোত প্ৰথমবাৰ চেনেলটো ভিডিঅ'গিলা চাব আৰু সাবস্ক্ৰাইব কৰি দিব আৰু কি ক'ম আৰু চাই থাকিব বাৰু কন্টিনিউ গাইজ ফাইনেলি ৰেডি হৈ গ'লোঁ এতিয়া যাম আৰু বাছত তো আমাৰ ইয়াৰ গাঁৱৰ মানুহ গোটেই যাব তো চাই থাকক ব্লগটো কন্টিনিউ মোৰ পৰিয়ালটো মহামৃত্যুঞ্জয় মন্দিৰত যাব তেওঁলোক যাতে ভালে ভালে গৈ পায় আৰু ভালে ভালে ঘূৰি আহি পায় কোনো আকৌ অসুবিধা নোহোৱাকৈ তাৰে কাৰণে মই ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ যাতে তেওঁলোক ধুনীয়াকৈ ঘূৰি আহে ঘৰত বাছ তো বাছৰ ভিতৰত যাই কিনে আপোনালোক লগ পাই আছোঁ The day we met, your eyes so blue, me piercing through. I can't forget the day we met. Your smile so bright, it made me swoon. Our love is like a summer's day, hot and endless in a magic way. চবে আহি গেছি গাড়ী আৰু ধুনীয়াকৈ চবে বহি গেছি এতিয়া আমি যাম আৰু গাড়ী ষ্টাৰ্ট দিব আৰু I can't forget the day we met. Your smile so bright, it made me swoon. Our love is like a summer's day, hot and endless in a magic way. Whenever I see you, all I can think is my summer love. ফাইনেলি আমি আহি পালোঁ বৰদোৱা যাম ইফালে মানুহ আছে আৰু তো চাইডা বহুত মানুহ ইয়াতে আৰু চবে ধুতি গামছা মেখেলা চাদৰ পিন্ধি আছে ইয়াতে চবে Forget the day we met. Your eyes so blue, me piercing through. I can't forget the day we met. Your এইটো বহুত ডাঙৰ পুখুৰী এইটো আকাশী গংগা এই পুখুৰীটোৰ নাম তাতে বহুত মানুহ আজি চাওক গাইজ কিমান মানুহ বৰ্তমান আছোঁ বৰদোৱা আৰু বৰদোৱা হৈছে শ্ৰীমন্ত শংকৰদেৱৰ জন্মস্থান আৰু যাতে এটলিষ্ট একে আহিলে যাতে বাচ্চাকেইটাক জনোৱে যি বৰদোৱা কাৰ জন্মস্থান আৰু শ্ৰীমন্ত শংকৰদেৱ হৈছে আমাৰ অসমীয়া জাতি আৰু সাহিত্য সংস্কৃতিৰ জনক এটলিষ্ট এইখিনি কথা যাতে বাচ্চাটোক জনোৱে আপোনালোকে আৰু এইটো নামঘৰ ইয়াতে আয়তীসকলে গোটেইকেইটা বহি আছে নাম ধৰি আছে আৰু খুব ভাল লাগছে আহি কিনে এনেকুৱা এটা ধৰ্মীয় প্লেচত আহি কিনে আৰু আপোনালোকৰ কেনেকুৱা লাগছে জনাব আপোনালোকে বৰদোৱা আহিলে মেখেলা চাদৰযোৰ পিন্ধি আহিব আৰু লগতে পুৰুষসকলে গলত গামোচাখন ল'ব আৰু গামোচাখন আৰু ইয়াতে মানে মেখেলা চাদৰ পিন্ধি নাহিলে সোমাব নেদে কাৰণ আৰু এইটো হৈছে বৰদোৱাৰ মেইন মন্দিৰ আৰু এই মন্দিৰটোত মেখেলা চাদৰ পৰিধান কৰি নাহিলে এই মন্দিৰটোত মানে ভিতৰত সোমবা নেদে আৰু পুৰুষসকলে গলত গামোচাখন আৰু ধুতি
পিন্ধি আহিব লাগে আৰু মেইন মন্দিৰৰ ভিতৰৰ ভাগত মানুহ চাওক আৰু বেনাৰখনটো দেখলাকে তো কিমান মানুহ বহুত ভাল লাগে আহি কিনে আপোনালোকেও এবাৰ আহিব তাৰ ভিতৰত মই এটা কথা ক'ব পাৰি গ'লো যে শ্ৰীমন্ত শংকৰদেৱ অসমীয়া ভাষাৰ লগতে সাহিত্য সংস্কৃতিৰো জনক আছিল বৰদোৱাৰ পৰা ওলাই যাওঁ কাৰণ আমি মহামৃত্যুঞ্জয় মন্দিৰকো যাম তো সেইকাৰণে বৰদোৱাৰ পৰা এতিয়া আমি ওলাই যাওঁ আৰু তাতে যাই কিনে আপোনালোকক লগ পাই আছোঁ ভিডিঅ'টো চাই থাকক স্কিপ নকৰাকৈ ফাইনেলি আহি পালোঁ মহামৃত্যুঞ্জয় মন্দিৰ আৰু চাওঁ বলক লগতে আপোনালোককো দেখাওঁ গাইজ আমি আহি পালোঁ জাষ্ট আহি পালোঁ মানে বহুত দেৰি লাগি গ'ল আমাৰ সেইকাৰণে তো বলক ভিতৰত যাওঁ আমি যাই আছোঁ বহুত মানুহ গাড়ী যাতে ৰাস্তা ফুল হৈ গৈছে একদম এবাৰ মন্দিৰ আছে আৰু I can't forget the day we met. You looked so fly in your red Corvette. Your hair, your look, your everything. When I see it all, I knew that you were mine. চাকি বন্তি দিলোঁ এতিয়া সেৱা কৰি আহোঁ তো চাই থাকক ভিডিঅ'টো Waiting for you, my love, my summer love. Been waiting for you, my love. I can't forget the day. মন্দিৰটোৰ ভিতৰ ভাগৰ ওপৰৰ অংশখিনিতো মহাদেৱৰ ছবিয়ে অংকন কৰাই আছে মন্দিৰৰ শিৱলিংগটো 126 ফুট ওখ আৰু ইয়াতে প্ৰধানকৈ দুটা উৎসৱ পালন কৰে মানে সেই দুটা হ'ল এটা হ'ল মহামৃত্যুঞ্জয় যজ্ঞ আৰু হ'ল এটা শিৱৰাত্ৰি I can't forget the day we met. Your eyes so blue, me pressing through. I can't forget the day we met. Your smile so bright, it made me swoon. Our love is like a summer's. আমি ইয়াৰ পৰা ওলাই যাওঁ আৰু মানে বহুত দেৰি হৈ গ'ল আমি এতিয়া খানাও খাম সেইকাৰণে মহামৃত্যুঞ্জয় মন্দিৰৰ এলেকাটো বহুত ডাঙৰ আৰু ইয়াতে প্ৰায়ভাগ মানুহ পিকনিক খাবও আহে আৰু আমিও আজি পিকনিক খোৱা আনি হ'ল আমাৰ ইয়াতে খানা বনাই আছে তো চাই থাকক হে গাইজ আমাৰ খোৱা লোৱা শেষ আৰু আমি এতিয়া ঘৰত যাম আৰু তো চাই থাকক ব্লগটো কণ্টিনিউ আৰু যাই কিনে ভিডিঅ'টো কণ্টিনিউ কৰিব পাৰোঁ না নোৱাৰোঁ ঠিক নাই তো সেইকাৰণে আজি এই ব্লগটো মই এইখিনিৰ পৰাই শেষ কৰিছোঁ আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব আৰু যদি ভাল পায় লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰি দিব বাই বাই I can't forget the day we met. Your smile so bright, it made me swoon. Our love is like a summer's day, hot and endless in a magic way. Whenever I see you, all I can think is my son.